হেল্ল' বন্ধুসকল নমস্কাৰ সকলোকে আজিলৈ মাৰ দুপোৱা আত্মাহ হৈ গ'ল কিন্তু মই এই এডভ্ৰেছতে ভিডিঅ'টো প'ষ্ট কৰিবলৈ মনটো কিবা মূৰ খোজ খাই গৈছে বহুত মনত পৰি থাকে মাৰ ইউনিফৰ্ম মা কি হয় তাৰ বিষয়ে একো নক'লেও হয়তো আপোনালোকে বুজি পায় এই তাৰে অকণমান ভিডিঅ'কাৰে চিন হিচাপে ফেচবুকতে ৰাখিম বুলি ভাবিলোঁ বাহিৰত এই নাম কীৰ্তন চলি আছে আৰু ঘৰৰ ভিতৰত শিৱ পূজা আৰু বিষ্ণু পূজাভাগ কৰা হৈছে আমি যিহেতু বামুণ ধৰ্মীয় সকলোখিনি কৰ্ম কৰোঁ আৰু মায়ে যিহেতু অসমীয়া সমাজত বেছিকৈ উঠা বহা কৰিছিল সেইবাবে আমি নাম কীৰ্তন ভাবোঁ দিছোঁ যিমানটো যেনেদৰে হৈছে তেনেদৰে আমি কৰিছোঁ আৰু সকলোতে জানেই যে আমাৰ কোনো ল'ৰা নাই সেই অকল মাত্ৰ পাঁচজনী বাই ভনী আৰু মা দেউতা আৰু এতিয়া মা দেউতা দুয়োজনে আমাৰ পৰা বহুত দূৰলৈ গুচি গ'ল তেখেতসকল আৰু কেতিয়াও আমি আমাৰ জীৱনত নেপাওঁ এই মুহূৰ্তটো সকলোৰে বাবে বৰ দুখ দুখজনক হয় কিয়নো মানুহ মৰণ শুনকে আমি আগতে কিতাপত পঢ়িছিলোঁ তেতিয়াও অনুভৱ কৰা নাছিলোঁ যেতিয়া নিজৰ কোনোবা এজন হেৰাই যায় আঁতৰি যায় তেতিয়াহে অনুভৱ কৰা যায় যে এই পৃথিৱীৰ পৰা যেতিয়া কোনোবা এজন হঠাৎ নাইকিয়া হৈ যায় কেনে অনুভৱ কৰে কিন্তু নিজকে অকণমান সম্ভালিবলৈ চেষ্টা কৰিছোঁ কিয়নো আমিও এদিন যাব লাগিব দেউতা ঢুকোৱা এতিয়া তিনিবছৰ হৈ গ'ল আৰু মা এতিয়া আত্মাই যোৱা ফেব্ৰুৱাৰী দুই তাৰিখে এক তাৰিখে ঢুকাইছিলে কিয়নো মই ঢুকোৱাৰ সময়ত তেওঁৰ লগত নাছিলোঁ যিহেতু মই বহুত দূৰত থাকোঁ আৰু এই আধ্যচাৰ্যৰ দুদিনমান আগতে মই আহিছোঁ আমি ইমান ডাঙৰকৈ সকামকণ কৰিব পৰা নাই যিহেতু আমাৰ গম পায়েই সকলো কেইজনী ছোৱালী বিয়া হৈছে যেনেকৈ পাৰিছোঁ তেনেকৈ মাৰ কৰ্মকণ কৰি উদ্ধাৰ কৰিবলৈ আমি চেষ্টা কৰিছিলোঁ মই মই জানো যে আপোনাৰ মানুহক দেখুৱাবলৈ ইমান ডাঙৰকৈ সকামখন নকৰিলেও হয় যদি জীৱন জীৱন্ত অৱস্থাত তেখেতৰ তেখেতক ভালদৰে আপুনি শুশ্ৰূষা কৰিব নোৱাৰে সেইকাৰণে আমি যিমানটো পাৰিছিলোঁ সকলো বাই ভনীয়ে মিলি মা দেউতাক শুশ্ৰূষা কৰি কষ্ট নোপোৱাকৈ ৰাখিবলৈ চেষ্টা কৰিছিলোঁ কিন্তু হঠাতে এনেদৰে মানে কি ক'ম ক'বলৈ একো ভাষা নাই যি বেদনা বুকুত আমি এতিয়া লৈ জীয়াই আছোঁ সেয়া হয়তো যিসকলৰ মাতৃ পিতৃ দুয়োজনে হেৰাইছে তেখেতসকলে অনুভৱ কৰিব গম পাব আৰু যিসকলৰ এতিয়ালৈকে মাতৃ পিতৃ আছে তেওঁলোকক মই এটাই কথাই ক'ব বিচাৰোঁ মা দেউতা নেথাকিলে পৃথিৱীত একোৱেই নাই আজি পতককৈ কিবা এটা হৈছে বুলি ক'বলৈও কাক ক'ম যিহেতু মা দেউতা দুইজনেই নাই দেউতা মোৰ বিয়াৰ আগতে শিকালে আৰু মা এতিয়া মই বিয়া হোৱাৰ পিছত সেইটোৱেই মোৰ বহুত দুখ যে মই আঁতৰি যোৱাৰ কাৰণেই নেকি বহুত দুখ পালে নেকি মায়ে মই গোটেই জীৱন এই দুখটো মনত থাকিব যে আজিত মই দুটা বছৰ পাৰ কৰিছোঁ আৰু মা আজি সুচি গৈছে যিয়ে নহওক কাকো আমি ধৰি ৰাখিব নোৱাৰোঁ আজি মোক হ'লেও কোনো ধৰি ৰাখিব নোৱাৰে বন্ধুসকল কিন্তু এই বেদনাই যে হেঁচা মাৰি ধৰিছে কাকো বুজাব নোৱাৰোঁ অকলে নিলগত বহি কান্দোঁ চুক চুকো কাকো নিজকে সান্তনা দিওঁ যে এদিন ময়ো যাব লাগিব এই পৃথিৱী এৰি এইটো সঁচা কথা সকলো প্ৰাণীয়ে এই পৃথিৱীৰ পৰা এদিন নহয় এদিন যাবই লাগিব ভগৱানেও যদি থকা নাই তেনেহ'লে আমি মানৱ ৰীতিবিলাকেনো কেনেকৈ এই পৃথিৱীত স্থিৰভাৱে থাকিম কেতিয়াও নোৱাৰোঁ বহুত বহুত মনত পৰে মা দেউতালৈ কিয়নো মাৰ লগত অভিমান কৰিছোঁ খং কৰিছোঁ কিন্তু মায়ে এষাঁচো ভাত নোখোৱাকৈ থাকিবলৈ দিয়া নাই বহি আছে ভাত খাহি আৰু কিন্তু সেই মৰম সেই চেনেহ আৰু কাৰোবাৰ নাপাওঁ দেউতাই হয়তো দুই এষাৰ খঙত বকিছে যদিও কিছু মুহূৰ্ততে আকৌ মাতিছে ময়ো হ'লেও দেউতাৰ লগত হ'লেও কাজিয়া পেচাল কৰিছোঁ কিন্তু সেইবোৰ চলে সকলোৰে য'ত কাজিয়া পেচাল নাথাকে তাত মৰম চেনেহো নাথাকে পিতৃ মাতৃ সকলোৰে আদৰণীয় যিবোৰ কথা আমি কাৰো আগত ক'ব নোৱাৰোঁ হয়তো সেইবোৰ মা দেউতাৰ আগত খোলাভাৱে ক'ব পাৰোঁ কান্দিলেও মাৰ আগত দেউতাৰ আগত কান্দিছোঁ হাঁহিলেও সকলোৰে লগত মা দেউতাৰ লগত হাঁহিছোঁ কিন্তু আজি সেই মানুহ দুজন সকলোতকৈ প্ৰিয় যি নেকি মোৰ বাবে ৰাতি ৰাতিটো সাৰ পাই মোৰ শুশ্ৰূষা কৰিছে মোৰ অকণমান জ্বৰ হোৱাৰ লগে লগে অকণমান মূৰটো বিষাৰ লগে লগে সিমান কেনেদৰে যে আলপেচাল ধৰিছে কিন্তু মায়ে যোৱাৰ সময়ত যিখিনি কষ্ট অনুভৱ কৰিলেহে হয়তো আৰু কাৰো জীৱনলৈ সেনেকৈ কষ্ট নহওক এতিয়াই ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ সকলো সকলো বন্ধু বান্ধৱীৰে যাতে মা দেউতা সু সুস্থ চৰি শৰীৰে থাকক আমি যিটো বেদনা পাইছোঁ হেৰুৱাই সেই বেদনাটো যাতে সকলোৱে নেপাওক মাৰ যথেষ্ট বয়সো হৈছিল হৈছিল মানে বুলিও তথাপিও ইমান হোৱা নাছিল কিন্তু মায়ে বেমাৰ আজাৰতে বহুত মানে জৰ্জৰিত হৈ এনে অৱস্থা হ'ল অকস্মণ মাৰ প্ৰেছাৰ ষ্ট্ৰক হৈ আজি নটামান আমাৰ বিচনাত থাকি আৰু শেষত আমাক এৰি এই পৃথিৱীৰ পৰা ইহলীলা ত্যাগ কৰিলে কি ক'ম আৰু ইমানতে সামৰিলোঁ বন্ধুসকল